আৰক্ষীৰ কাহ চাপিছে অভিনেতা যতীন বৰা ৰাঘৱক ট্ৰল কৰা সকল এতিয়া বিপদত পৰিব ট্ৰলাৰ সকলৰ বিৰুদ্ধে অভিনেতা যতীন বৰাই ৰুজু কৰিছে গুছৰ 13/23 নম্বৰত এটা গুছৰ ৰুজু কৰিছে অভিনেতা যতীন বৰাই সাইবাৰ থানাত ৰুজু কৰা হৈছে এই গুছৰটো অভিনেতা গৰাকীৰ গুছৰৰ ভিত্তিত ইতিমধ্যে এখন তালিকা প্ৰস্তুত কৰিছে আৰক্ষীয়ে আৰু কেইবা গৰাকী লোকক তলব কৰিছে আৰক্ষীয়ে আজি পাঞ্জাবাৰীৰ ধীৰু গগৈ নামৰ এজন লোকক ক্ৰাইম ব্ৰাঞ্চে তলব কৰে ইতিমধ্যে দিনত জেৰা চলোৱা হয় ধীৰু গগৈ নামৰ ব্যক্তিগৰাকীক ফুটপোষ্ট কৰাৰ পিছত ধীৰু গগৈক আৰক্ষীয়ে যাবলৈ দিয়ে আৰক্ষীৰ জেৰাৰ সন্মুখীন হোৱা ধীৰু গগৈয়ে সংবাদ মাধ্যমৰ আগত যতীন বৰাৰ বিৰুদ্ধে উজ্জাৰিলে খুব মই কৰিছিলোঁ হয় মোৰ অলপ খুব আছিলে যতীন বৰা চিনেমা চাই বা জুবিন গাৰ্গৰ গান চাই আমি ডাঙৰ হৈছোঁ মানে ভাল পাইছিলোঁ যথেষ্ট হেৰি আছিলোঁ তেখেতে লতাশিল ফিল্ডত আহি যেতিয়া সকলোকে আন্দোলন কৰিবলৈ নিমন্ত্ৰণ জনাইছিলে আন্দোলনত আগভাগ ল'বলৈ তাৰপিছত ঠিকে আছে সেইখিনিলৈকে ঠিকে আছে জনালে বিজেপিলে কৈছে তেওঁৰ এইটো ব্যক্তিগত সিদ্ধান্ত সেইটোতো ক'ব লগা একো নাই কোনোবা ৰাজনৈতিক দল এটা গৈছে চবৰে আদৰ্শ বেলেগ হ'ব পাৰে গৈছে সেইটোতো মোৰ আপত্তি নাই কিন্তু তেখেতে তালৈ যেতিয়া গৈছিলে অকলে গুচি গ'ল আনফালে এই বিষয়টোক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অভিনেতা যতীন বৰাই যতীন বৰাই স্পষ্টীকৰণ দিছে যে তেওঁ আৰক্ষী থানাত তেনেকুৱা কোনো ধৰণৰ গোচৰ ৰুজু কৰা নাই কিন্তু এই ছবিখনক লৈ যিধৰণে এটা নিগেটিভ অপপ্ৰচাৰ বা যিধৰণে এটা ছ'চিয়েল মিডিয়াত নিগেটিভ অপপ্ৰচাৰ চলিছিল সেইটোৱে ছবিখনৰ বাণিজ্যিক দিশটোক যিধৰণে ক্ষতিগ্ৰস্ত কৰিছে তাক লৈ অসন্তুষ্ট অভিনেতাগৰাকী তেওঁ আৰু এটা কথা উল্লেখ কৰিছে যে কোনো দুষ্ট চক্ৰই হয়তো এডিটেড ফটো বা এডিটেড ভিডিঅ' এই ধৰণে ভাইৰেল কৰি ছবিখনৰ ক্ষতি কৰিবৰ বাবে সেইধৰণে এটা দিশ হয়তো বা ৰাস্তা তেওঁলোকে বাছি লৈছে কিন্তু এই ক্ষেত্ৰত যাতে কোনো লোকে সেইসমূহ বিশ্বাসত নলয় কাৰণ এতিয়াও ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিভিন্ন চিনেমা হলত সেই ছবিখন চলি আছে আৰু বহু দৰ্শকে ছবিখনক সঁহাৰি দিছে বুলিও মন্তব্য কৰিছে অভিনেতাগৰাকীয়ে আৰক্ষীৰ কাষ চাপিছে অভিনেতা যতীন বৰা ৰাঘৱক ট্ৰল কৰা সকল এতিয়া বিপদত পৰিব ট্ৰলাৰ সকলৰ বিৰুদ্ধে অভিনেতা যতীন বৰাই ৰুজু কৰিছে গোচৰ 13/23 নম্বৰত এটা গোচৰ ৰুজু কৰিছে অভিনেতা যতীন বৰাই চাইবাৰ থানাত ৰুজু কৰা হৈছে এই গোচৰটো অভিনেতাগৰাকীৰ গোচৰৰ ভিত্তিত ইতিমধ্যে এখন তালিকা প্ৰস্তুত কৰিছে আৰক্ষীয়ে আৰু কেইবাগৰাকী লোকক তলব কৰিছে আৰক্ষীয়ে আজি পাঞ্জাবাৰীৰ ধীৰু গগৈ নামৰ এজন লোকক ক্ৰাইম ব্ৰাঞ্চে তলব কৰে ইতিমধ্যে দিনত জেৰা চলোৱা হয় ধীৰু গগৈ নামৰ ব্যক্তিগৰাকীক ফুটপোষ্ট কৰাৰ পিছত ধীৰু গগৈক আৰক্ষীয়ে যাবলৈ দিয়ে আৰক্ষীৰ জেৰাৰ সন্মুখীন হোৱা ধীৰু গগৈয়ে সংবাদ মাধ্যমৰ আগত যতীন বৰাৰ বিৰুদ্ধে উজ্জাৰিলে খুব কৰিছিলোঁ হয় মোৰ অলপ খুব আছিলে যতীন বৰা চিনেমা চাই বা জুবিন গাৰ্গৰ গান চাই আমি ডাঙৰ হৈছোঁ মানে ভাল পাইছিলোঁ যথেষ্ট হেৰি আছিলোঁ তেখেতে লতাশিল ফিল্ডত আহি যেতিয়া সকলোকে আন্দোলন কৰিবলৈ নিমন্ত্ৰণ জনাইছিলে আন্দোলনত আগভাগ ল'বলৈ তাৰপিছত ঠিকে আছে সেইখিনিলৈকে ঠিকে আছে জনালে বিজেপিলে কৈছে তেওঁৰ এইটো ব্যক্তিগত সিদ্ধান্ত সেইটোতো ক'ব লগা একো নাই কোনোবা ৰাজনৈতিক দল এটা গৈছে চবৰে আদৰ্শ বেলেগ হ'ব পাৰে গৈছে সেইটোতো মোৰ আপত্তি নাই কিন্তু তেখেতে তালৈ যেতিয়া গৈছিলে অকলে গুচি গ'ল আনফালে এই বিষয়টোক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অভিনেতা যতীন বৰাই যতীন বৰাই স্পষ্টীকৰণ দিছে যে তেওঁ আৰক্ষী থানাত তেনেকুৱা কোনো ধৰণৰ গোচৰ ৰুজু কৰা নাই কিন্তু এই ছবিখনক লৈ যিধৰণে এটা নিগেটিভ অপপ্ৰচাৰ বা যিধৰণে এটা ছ'চিয়েল মিডিয়াত নিগেটিভ অপপ্ৰচাৰ চলিছিল সেইটোৱে ছবিখনৰ বাণিজ্যিক দিশটোক যিধৰণে ক্ষতিগ্ৰস্ত কৰিছে তাক লৈ অসন্তুষ্ট অভিনেতাগৰাকী তেওঁ আৰু এটা কথা উল্লেখ কৰিছে যে কোনো দুষ্ট চক্ৰই হয়তো এডিটেড ফটো বা এডিটেড ভিডিঅ এই ধৰণে ভাইৰেল কৰি ছবিখনৰ ক্ষতি কৰিবৰ বাবে সেইধৰণে এটা দিশ হয়তো বা ৰাস্তা তেওঁলোকে বাছি লৈছে কিন্তু এই ক্ষেত্ৰত যাতে কোনো লোকে সেইসমূহ বিশ্বাসত নলয় কাৰণ এতিয়াও ৰাজ্যৰ বিভিন্ন প্ৰান্তত
বিভিন্ন সিনেমা হলত সেই ছবিখন চলি আছে আৰু বহু দৰ্শকে ছবিখনক সহাৰি দিছে বুলিও মন্তব্য কৰিছে অভিনেতাগৰাকীয়ে।